আপোনালোকে চাইকেলখন লয় মাত্ৰ 2500 টকা দি ল'ব পাৰিব এই চাইকেলখনৰ দাম 2500 টকা কেনেকৈ গম পায়নে যদি আপোনালোকে ফাইনেন্স কৰে প্ৰায় 2500-2000 টকা দিলে আপোনালোকে এখন চাইকেল ফাইনেন্স কৰি লৈ ল'ব পাৰিব এনে প্ৰাইচ হৈছে 24000 টকা এই চাইকেলখন কেনেকুৱা লাগিছে কমেণ্ট কৰিব যদি ভাল লাগিছে আপোনালোকে আহিব পাৰে পেডেল ষ্ট্ৰীট আৰু ট্ৰেক এণ্ড টেল যোৰহাটত থকা আৰু যদি আপোনালোকে ভিডিঅ' চাই আহে যদি আপোনালোকে আহি কমেণ্ট কৰে মানে ভিডিঅ' চাই আহিছোঁ বুলি কয় তেতিয়াহ'লে আৰু চাইকেলখন যিটো 24000 প্ৰাইচ আছে তাতকৈ ডিছকাউণ্ট হৈ যাব কিমান হ'ব ডিছকাউণ্ট কি কথা আপোনালোকে আহিলে গম পাই যাব ইয়াতকৈ ডিছকাউণ্ট কৰি দিম যদি ভিডিঅ' চাই কোনোবা আহে তো কেনেকুৱা লাগিছে এটা কমেণ্ট কৰিব